Rajyazuri Ahom Jatiyatabadi Juba Chhatra Parishadar Obosthan Dharmaghat Karjosuchi. Arunachali Bedokhalkari Durbrittoi. 5 June Dhemaji Jilar Ahom Arunachal Himantor Panbari Dujonkoi Ahomiya Lukok Hotya Kora Ghotonar Protibadot Suburiya Rajya Somuhor Hoite Ahom Hima Somosya Sthayi Somadhanor Dabit Somogro Ahomor Logote Morigaonto Ahom Jatiyatabadi Juba Chhatra Parishadar Morigaon Jila Komiti Jila Upayukto Karjaloy Somipote 3 Ghontiya Obosthan Dharmaghat Karjosuchi Rupayon Kore. উক্ত অবস্থান ধর্মঘট কার্যসূচীৰ জৰিয়তে অসমৰ সীমা সমস্যাৰ স্থায়ী সমাধানৰ দাবীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ মৰিগাঁও জিলা সমিতিয়ে জিলা উপায়ুক্তৰ দ্বাৰা অসম চৰকাৰলৈ এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰে। আনহাতে অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে বিদ্যুৎ মাচুল বৃদ্ধিৰ সন্দৰ্ভত যি মন্তব্য আগবঢ়াইছিল সেই মন্তব্যৰ বিৰুদ্ধে তীব্ৰ সমালোচনা কৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ মৰিগাঁও জিলা সমিতিৰ সভাপতি জ্যোতিময় গোস্বামীয়ে। অসমৰ সীমা সমস্যা এটা দীৰ্ঘদিনীয়া সমস্যা আৰু এই দীৰ্ঘদিনীয়া সমস্যাটো সমাধান কৰিব কাৰণে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আমি বিগত সময়ছোৱাটো কেন্দ্ৰীয় চৰকাৰ বা সংশ্লিষ্ট ৰাজ্য চৰকাৰসমূহক আমি দাবী কৰি আহিছোঁ কিন্তু এই দাবী কোনো কাৰণত কেন্দ্ৰীয় চৰকাৰ বা ৰাজ্য চৰকাৰে গুৰুত্ব প্ৰদান কৰা নাই অতি শেহতীয়াকৈ যোৱা 5 জুনত ধেমাজি জিলাৰ অসম আৰু অৰুণাচল সীমান্তত 5 জনকৈ অসমীয়া নিৰ যুৱকক অৰুণাচলী দুৰ্বৃত্তই হত্যা কৰিলে আৰু এই হত্যাকাণ্ডক আমি ধিক্কা দিছোঁ গৰিহণা দিছোঁ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা আৰু সেই হত্যাকাণ্ডৰ লগত জড়িত হৈ থকা দুৰ্বৃত্তসকলক অতি শীঘ্ৰে কাৰ্য কৰিবৰ কাৰণে দাবী জনাইছোঁ আৰু আমি আশা কৰিম আমি দাবী কৰিছোঁ যে কোনো কাৰণত যাতে সীমা সমস্যাক লৈ কোনো এজন অসমীয়া নিৰীহ ব্যক্তিৰ মৃত্যুমুখত পৰিবলগীয়া নহয় এই ক্ষেত্ৰত রাজ্য চৰকাৰে গুৰুত্ব প্ৰদান কৰিব লাগে কেন্দ্ৰীয় চৰকাৰে গুৰুত্ব প্ৰদান কৰিব লাগে আৰু এই দাবীতেই আজি সমগ্ৰ অসমতে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে জিলা উপায়ুক্ত কাৰ্যালয়ৰ সমীপত বা জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী আমি ৰূপায়ণ কৰি অসম চৰকাৰ মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰি এই দাবীটো যথোপযুক্ত সমাধান কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰি 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ যে বিধানসভাৰ যিজন অধ্যক্ষ ইমান টুলুঙা মন্তব্য কৰিছে যে বিদ্যুৎ ৰেহাই কৰিব লগা হ'লে গছৰ তলত থাকিব লাগে তেওঁলোকে এ চি ৰুমৰ পৰা ওলাই আহক তেওঁলোকে বিধানসভা নেক্সট গছৰ তলত পাতক তো এনেকুৱা ধৰণৰ জনসাধাৰণক তুচ্ছ তাচ্ছল্য কথা কোৱা এই চৰকাৰখনৰ যে তেওঁলোকৰ পৰুৱাৰ পাখি গজিলে যিটো মৃত্যু হয় তেওঁলোকৰ তেনেকুৱা তেনেকুৱা হ'বলৈ গৈ আছে গতিকে আমি খুব কম সময়ত বিদ্যুৎ মাচুল পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ ওপৰত আমি খুব কম সময়ত আমি কাৰ্যসূচী কেন্দ্ৰীয় সমিতিয়ে ঘোষণা কৰিব আৰু সেই কাৰ্যসূচী আমি ইয়াত ৰূপায়ণ কৰিম আৰু এই যে তুচ্ছ তাচ্ছল্য মন্তব্য জনসাধাৰণক ক্ৰিটিচাইজ কৰিবলৈ যিবিলাক কথা কৈছে ভৱেশ কলিতাহঁতৰ নিচিনা মানুহে বিধানসভাৰ অধ্যক্ষজনৰ নিচিনা মানুহে গতিকে এইবিলাকৰ পৰা তেওঁলোকে আঁতৰি থাকক নহ'লে আগন্তুক দিনত অনাগত দিনত ৰাইজে তেওঁলোকৰ এই সকলো কথাৰ উত্তৰ দিব মৰিগাঁৱৰ পৰা মানুহৰ হুছেইনৰ ৰিপৰ্ট মাই নিউজ এনি